শোভামণি দত্ত তামুলীৰ কবিতা অভিমন্যু। যুগে যুগে কিমান অভিমন্যুই চক্ৰবেহুত মৰিব, কিমানজনী সুভদ্ৰা পুত্ৰ হাৰা হ'ব, কিমানজনী গৰ্ভৱতী উত্তৰাই ইয়া আধা কৰি কান্দিব। যুগে যুগে কিমানবাৰ দুৰ্যোধনে চক্ৰবেহু ৰচিব, সত্যক জিনিও কিমানবাৰ কৰ্ণই অসত্যক লগ দিব, কিমানবাৰ পিতামহ ভীষ্মই ভীষ্ম ব্ৰত শিৰত লৈ অন্যায় যুদ্ধত মৌন হৈ থাকিব, কিমানজন গুৰু দ্ৰোণাচাৰ্যই পুত্ৰ স্নেহত অন্ধ হৈ কৌৰৱৰ পক্ষ ল'ব। যুগে যুগে কিমান অভিমন্যুই চক্ৰবেহুত মৰিব। কুৰুক্ষেত্ৰক দোহাই দি মাতৃৰ মৰ্যাদা পিতৃ প্ৰাপ্য সত্যক প্ৰতিষ্ঠা কৰিবলৈ অভিমন্যুৰ দৰে কিমান সত্যৰ মৃত্যু হ'ব। ৰাজপাটৰ লোভত ধৃতৰাষ্ট্ৰৰ দৰে কিমানজন পিতৃয়ে অন্ধত্বৰ অজুহাত লৈ বাৰে বাৰে পুত্ৰৰ দোষ সামৰি থব। কিমানজনী মাতৃয়ে দৃষ্টি ঢাকিবলৈ চকুত কাপোৰ বান্ধিব, কিমান দুৰ্যোধনে অভিমন্যুৰ মৃত্যুত কিৰিলি পাৰিব। যুগে যুগে আৰু কিমান অভিমন্যু চক্ৰবেহুত মৰিব।